গোটে অসমৰ ৰাইজৰ কাৰণে গোটে অসমৰ ৰাইজৰ যি কৃষ্টি সংস্কৃতি আছে গোটেইকেইটা যে সন্মান দেওয়ার যে তেওঁৰ এটা মানসিকতা সেইটো কাৰণে আজি চাইছে আপুনি যে কোনো অকলে মই আই এম ফ্ৰম বৰাক বুলি মোক এনেকা ইহঁতে ৰিকুৱেষ্ট কৰি আছে আৰু যে দাদা আপুনি আহোঁতে আপুনি ছাৰত চিতাটো অকণমান লৈ আহিব আৰু আমি গোটেইকেইটা মিলি কেনে আমি নদীটো বচাম বাৰু। এই যে এটা মানুহৰ যে এটা আৱেগ যিটো মানে মানুহৰ যে ফিলিংছ যিটো ৰিগাৰ্ডিং তৰুণ গগৈ ছাৰৰ মানে এইটো কেতিয়া আমি ভুলিব নোৱাৰি। আৰু আপোনালোকে জানে যে কিখন অসম তেওঁ পাইছিলে 2011 একমাহ বেতন পাইছিলোঁ, আনমাহ বেতন পোৱা নাই। গেলামালৰ দোকান আপুনি যদি কোনোবা টিচাৰ গৈছিল গেলামালৰ দোকানকেইটা বন্ধ কৰি দিলে, ইনচাৰ্জেঞ্চি প্ৰব্লেম মানে গোটেইবোৰো প্ৰব্লেম লৈ তেওঁ মুখ্যমন্ত্ৰী হ'লে। আৰু সদায় যেনেকুৱা যেতিয়া যি পৰিস্থিতি নহওক কিয় সদায় হাঁহি মুখেৰে তেওঁ মোকাবিলা কৰিছিল, যেনেকুৱা পৰিস্থিতি নহওক কিয় যি ধৰণৰ সমস্যা নহওক সদায় সংবাদ মাধ্যমৰ যেতিয়া তেওঁ সন্মুখীন হয় সদায় এটা হাঁহি থাকে, হাঁহি মুখেৰে তেওঁ এই আমি প্ৰত্যেকে জানো তেওঁ ডোণ্ট কেয়াৰ এনিবডি কৈ থাকে আৰু আই ডোণ্ট কেয়াৰ এনিবডি এইটো কি কিয় কৈ থাকে আৰু যে কম্প্ৰমাইজ কৰা নাই কেতিয়াও। মই কেতিয়াবা কিবা এটা বস্তু লৈ গৈছোঁ আৰু মই ভবা নাছিলোঁ তেওঁৰ লগত মই কাম কৰাৰ এটা সুযোগ এটা পাম বাৰু 2011 প্ৰায় 2001 যেতিয়া মুখ্যমন্ত্ৰী হ'লে তেতিয়া তেওঁৰ লগত এটা পৰিচয় মানে এটা মুখত কথা হৈছে কিন্তু মই ভবা নাছিলোঁ যে মই তেওঁৰ লগত কাম কৰাৰ এটা সুযোগ এটা পাম। আল্টিমেটলি যিটো চালোঁ যে তেওঁৰ ওচৰত যেতিয়া গৈছোঁ আৰু যে এই যে এটা মানসিকতা যে মই আমি কিবা বস্তু এটা লৈ গৈছোঁ সেইটো তেওঁ জাজ কৰিব আৰু এনেকা নহয় যে আই ডোণ্ট কেয়াৰ এনিবডি আমি এম এল এবিলাকক পাত্তা নিদিওঁ। আমি যিটো সঁচা হয় অসমৰ ৰাইজৰ কাৰণে এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আৰু পৰৱৰ্তী সময়তো নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক আমি কলাক্ষেত্ৰৰ পৰা দেখুৱাই থাকিম চিৰনিদ্ৰাত চিৰতৰুণক শেষ শ্ৰদ্ধা জ্ঞাপন কৰিবলৈ কিদৰে বিভিন্নজন আহি উপস্থিত হৈছে সেই পৰিৱেশ। আগৈছে পৰৱৰ্তী খবৰলৈ। স্বাস্থ্যৱান হৈ থাকিবলৈ প্ৰতিদিনে প্ৰয়োজন এগিলাচ গাখীৰৰ। মানৱ শৰীৰৰ প্ৰটিন আৰু কেলছিয়ামৰ বাবে গাখীৰ অত্যন্ত প্ৰয়োজন আৰু সেয়েহে প্ৰতিদিনে সেৱন কৰক এগিলাচ আমূল গাখীৰ আৰু থাকক সুস্থ সবল স্বাস্থ্যৱান হৈ। সুস্থ সবল স্বাস্থ্যৱান হৈ থাকিবৰ বাবে প্ৰতিদিনে প্ৰয়োজন এগিলাচ গাখীৰৰ। মানৱ শৰীৰৰ প্ৰটিন আৰু কেলছিয়ামৰ বাবে গাখীৰ অত্যন্ত প্ৰয়োজন সেয়েহে আপুনি প্ৰতিদিনে সেৱন কৰক এগিলাচ আমূল গাখীৰ। সুস্থ থাকক স্বাস্থ্যৱান হওক।